আৰু এই মুহূৰ্তত এটি বিশেষ খবৰ লৈ আহিছো। হজ অভিমুখে এবাৰ যাত্ৰা কৰিছে অসমৰ হজ যাত্ৰীয়ে। এই মুহূৰ্তত লৈ আহিছো এই বিশেষ খবৰটি। আৰু মক্কা অভিমুখে ৰাওনা এইবাৰৰ অসমৰ প্ৰথমটো হজ যাত্ৰীৰ দল। হজ যাত্ৰা কৰাৰ বাবে মক্কা অভিমুখে ৰাওনা হৈছে। বৰঝাৰ বিমান বন্দৰত হজ যাত্ৰীক ফুলাম গামোচাৰে সম্বৰ্ধনা। বৰঝাৰ বিমান বন্দৰত হজ যাত্ৰীক ফুলাম গামোচাৰে সম্বৰ্ধনা। কাইলৈ মদিনাত উপস্থিত হবগৈ এইসকল লোক। যোৱা বছৰ কোভিডৰ বাবে যাত্ৰা কৰিব নোৱাৰিলে অসমৰ হজ যাত্ৰীয়ে। এই হজ যাত্ৰীসকলে কাইলৈ মদিনাত গৈ উপস্থিত হবগৈ। আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে মক্কা অভিমুখে অসমৰ হজ যাত্ৰী ইতিমধ্যে ৰাওনা হৈছে। বাওঁফালে আপোনালোকক আমি মক্কা মদিনাৰ দৃশ্যাংশ দেখুৱাই আছো। ইতিমধ্যে তাত হয়তো লোকসকলো একাংশ লোক হয়তো বিভিন্ন প্ৰান্তৰ বিশ্বৰ বিভিন্ন প্ৰান্তৰ লোক হয়তো ইতিমধ্যে উপস্থিত হৈছেগৈ বা পূৰ্বৰে পৰা এনেকৈ লোকসকল ভক্তসকল বা হজযাত্ৰীসকল উপস্থিত হয়। আৰু সোঁফালে স্ক্ৰীণত এইবাৰৰ অসমৰ প্ৰথমটো হজযাত্ৰীৰ দল ৰাওনা হোৱাৰ দৃশ্যাংশ। কাইলৈ অৰ্থাৎ শনিবাৰ আৰু শনিবাৰৰ দিনটোতে তেওঁলোকে মদিনাত গৈ উপস্থিত হ'বগৈ। আৰু ইতিমধ্যে তেওঁলোকক ফুলাম গামোচাৰে বৰঝাৰ বিমান বন্দৰত সম্বৰ্ধনা জনোৱা হৈছে। এয়া আপোনালোকে স্ক্ৰীণত সোঁফালে প্ৰত্যক্ষ কৰিছে। মক্কা অভিমুখে ৰাওনা হৈছে এইবাৰৰ অসমৰ প্ৰথমটো হজ যাত্ৰীৰ দল। বৰঝাৰ বিমান বন্দৰত হজ যাত্ৰীক ফুলাম গামোচাৰে সম্বৰ্ধনা জনোৱা পৰিলক্ষিত হৈছে সোঁফালে স্ক্ৰীণত। বাওঁফালে মক্কা মদিনাৰ এটা দৃশ্যাংশ। কাইলৈ মদিনাত উপস্থিত হ'ব অসমৰ হজ যাত্ৰীসকল। যিহেতু দুটা বৰ্ষ ধৰি কোভিড মহামাৰীয়ে এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছিল আৰু কোভিডৰ বাবে যোৱাটো বিগত বৰ্ষত তেওঁলোকে হজ যাত্ৰা কৰিব পৰা নাছিল হজযাত্ৰীসকলে। আৰু এইবাৰ তেওঁলোকে মক্কা মদিনাৰ দৰ্শন কৰিবৰ বাবে মক্কা মদিনা দৰ্শন কৰিবৰ বাবে তেওঁলোকে ৰাওনা হৈছে। মক্কা অভিমুখে ৰাওনা অসমৰ এইবাৰৰ প্ৰথমটো হজ যাত্ৰীৰ দল। যিহেতু কোভিড মহামাৰীয়ে এক ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ পৰিপ্ৰেক্ষিতত বিভিন্ন ক্ষেত্ৰত বাধা নিষেধ আহি পৰিছিল আৰু যাৰ বাবে বিগত বৰ্ষত মক্কা মদিনালৈ যাব নোৱাৰিছিল অসমৰ হজ যাত্ৰীসকল। লগতে বিশ্বৰ বিভিন্ন প্ৰান্তত কোভিড মহামাৰীয়ে অধিক ভয়ংকৰভাৱে গা কৰি উঠাৰ পৰিপ্ৰেক্ষিতত বিভিন্ন ক্ষেত্ৰত বাধা আৰোপ আহি পৰিছিল আৰু তেওঁলোকে মক্কা মদিনাৰ দৰ্শন কৰিবৰ বাবে তেওঁলোকে যাব পৰা নাছিল। কিন্তু এইবাৰ অসমৰ হজ যাত্ৰীৰ প্ৰথমটো দল কাইলৈ মদিনাত গৈ উপস্থিত হ'ব। অৰ্থাৎ কাইলৈ শনিবাৰৰ দিনটোতে গৈ উপস্থিত হ'ব বৰঝাৰ বিমান বন্দৰত। আজি হজ যাত্ৰীসকলক ফুলাম গামোচাৰে সম্বৰ্ধনা জনোৱা দৃশ্যাংশ আমাৰ হাতত আহি পৰিছে আৰু মন্তব্য আছে আমাৰ হাতত। হজ যাত্ৰীৰ সেই মন্তব্য আমি আগবঢ়াব বিচাৰিছোঁ। আল্লাৰ ঘৰ জিয়াৰ কৰিব গৈ আছে। আমি তেখেতৰ কাৰণে গোটেই অসমবাসীয়ে দোৱা কৰোঁ, ভাৰতবৰ্ষৰ কাৰণে তেখেতে দোৱা কৰে। আমাৰ অসমৰ যে পৰিস্থিতি নহয়, ভাৰতৰ যে পৰিস্থিতি, আমাৰ কোভিড 19ৰ পৰা যাতে আল্লাহ ৰব্বুল আলামিন হিন্দু মুছলমান সকলো কাৰণে আল্লাহ যাতে আমাক ভাল কৰে, এই কাৰণে আমি আল্লাহৰ ওচৰত দোৱা কৰোঁ। তেখেতৰ বিনম্ৰভাৱে অনুৰোধ জনাওঁ যে তেখেতে যাতে আল্লাহ ৰব্বুল আলামিনৰ ঘৰৰ গিলাপ ধৰি আল্লাহ কান্দি কান্দি দোৱা কৰে। লগতে হজৰত মোহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহিৰ ওচৰত আমালোকৰ গোটেই ভাৰতবৰ্ষ মাৰ্গ চালাম মুছলমান চালামখনক পৌঁছি দিয়ে। আমাৰ কাৰণে দোৱা যাতে আমালোকে সকলোৱে আল্লাহৰ ঘৰ জিয়াৰত কৰিব পাৰোঁ আৰু নবী কৰি ইছলামৰ কৰোঁ আমি জিয়াৰত কৰিব পাৰোঁ ইনশাল্লাহ। খোদা হাফিজ। আজি আমি গুৱাহাটী বিমানবন্দৰত উপস্থিত হৈছোঁ আলামিনে টুৰ্ছ এণ্ড ট্ৰেভেলছৰ জৰিয়তে। প্ৰথমটো উমৰা হজৰ দল আজি দিনৰ 12 বজাত ৰাওনা হ'ব। ইয়াৰ পাছতে আমাৰ দ্বিতীয়টো দল ফেব্ৰুৱাৰী 22 তাৰিখত উমৰালৈ যাত্ৰা কৰিব আৰু তৃতীয়টো দল মাৰ্চ মাহৰ প্ৰথম তাৰিখত প্ৰথম সপ্তাহত। গতিকে ইচ্ছুক লোকসকলে যদি উমৰা হজ কৰিব বা ফৰজ হজ কৰিবৰ কাৰণে ইচ্ছা কৰে তেতিয়াহ'লে আমাৰ আলামিনা টুৰ্ছ এণ্ড ট্ৰেভেলছৰ লগত যোগাযোগ কৰিব পাৰে। আমাৰ অসমৰ প্ৰতিখন জিলাতে আমাৰ প্ৰতিনিধি আছে।
করোনা মহামারীর কারণে আমার উমরা আর হজর ইন্টারন্যাশনাল ফ্লাইট বিলাক বন্ধ হয়ে আছিল। উমরা হজ আর মেইন হজর সকল কাম কাজ বন্ধ হয়ে আছিল। এইবার 2022 চনের পর ইন্টারন্যাশনাল অহা যাওয়া করার ক্ষেত্রে শিথিলতা আছে। এই কারণে আজি আমার গোপীনাথ বরদলৈ আন্তঃরাষ্ট্রীয় বিমানবন্দরের পর 5 জন উমরা হজ যাত্রী যাবলে সাজু হয়েছে। বিদায় বেলত তেখেতসকলক মই আন্তরিক অভিনন্দন জানাইছো, লগতে আলামিনা টুরস এন্ড ট্রেভেলসর ফালৰ পৰাও আন্তরিক অভিনন্দন জানাইছো। লগতে তেওঁলোকে সুকলমে গৈ যাতে মক্কা শরীফ মদিনা শরীফত উপস্থিত হৈ তেওঁলোকৰ কৰিবলগীয়া আটাইখিনি কাম সুকলমে কৰিব পাৰে তাৰ বাবে আমি আল্লাহৰ ওচৰত দোয়া কৰিছো। লগতে আমাৰ সমূহ অসমবাসীৰ কাৰণে তেখেতসকলে তাত যাই যেন দোয়া কৰে, আমি যেন শান্তিৰে মিলা প্ৰীতিৰে অসমৰ সকলো মানুহে যাতে আমি মিলা প্ৰীতিৰে সম্বর্ধনা জ্ঞাপন করেছে। হজ যাত্রী সকলের যাত্রা সুকলমে যাতে পার হয় তার বাবে তেওঁলোকে তেওঁলোকর বাবে ভগবানের ওসর সেবা করেছে বা আল্লাহর ওসর দোয়া করেছে। আর তেওঁলোকক সম্বর্ধনা জ্ঞাপন করা ব্যক্তি সকলের মন্তব্য আমি আপনার শুনালো। আসলতে তেওঁলোকে তেওঁলোকৰ যি এই ঐতিহ্যমণ্ডিত মক্কা মদিনা দৰ্শন কৰিবলৈ প্ৰতিটো বৰ্ষতে বিশ্বৰ বিভিন্ন প্ৰান্তৰ লোকে গৈ মক্কা মদিনাত গৈ উপস্থিত হয়। তেওঁলোকে ইছলাম ধৰ্মৰ যিসমূহ নীতি নিয়ম সেই নীতি নিয়ম অনুসৰি তালৈ ৰাওনা হয়, তাত গৈ উপস্থিত হয় আৰু তেওঁলোকৰ তাতে যিসমূহ ধাৰ্মিক কাম কাজ সেই কাম কাজসমূহ সম্পাদন কৰে আৰু তাৰ পাছত সমগ্ৰ দেশবাসীৰ বা বিশ্ববাসীৰ শান্তির বাবে তেওঁলোকে প্রার্থনা করে বলে জানা যায়। আর ইতিমধ্যে তেওঁলোকে প্রার্থনা করতে কেনে কি করে প্রার্থনা করেছে কেনেকৈ করে সেয়া তেওঁলোকে জানাইছে। তেওঁলোকে কৈছে যে তেওঁলোকে ভগবানের ওসর বা আল্লাহর ওসর দোয়া করব দোয়া করক যাতে যিসকলে সম্বর্ধনা জ্ঞাপন করেছে শুভেচ্ছা জানাইছে ফুলাম গামোচাৰে যিসকলে তেওঁলোকক যোৱাৰ তাত মক্কা মদিনাত উপস্থিত হওয়ার প্রাক মুহূর্তত যিসকলে তেওঁলোকক কেনে ধরনের গামোচা পিন্ধায় সম্বর্ধনা জানাইছে তেওঁলোকে কৈছে যাতে তেওঁলোকে মক্কা মদিনাত উপস্থিত হয়ে সমগ্র দেশের মানব জাতির বাবে সমগ্র বিশ্বের মানব জাতির কল্যাণের অর্থে যাতে তেওঁলোকে প্রার্থনা করে আর সুকলমে যাতে উপস্থিত হয়ে গৈ আল্লাহর ওসরত যাতে তেওঁলোকে সমগ্র মানব জাতির কল্যাণ সাধনের বাবে যাতে বা শান্তি যাতে প্রতিষ্ঠা হয় তার বাবে যাতে প্রার্থনা করে এই আহ্বান জানাইছে। আর দেখবলে পয়া গেছে যে তেওঁলোকে কৈছে হজযাত্রীসকলের মাজরে এজনে কৈছে যে যেহেতু বিগত বর্ষত মহামারী বা অতিমারী কোভিডে ভয়ঙ্কর রূপে গা করে উঠার পরিপ্রেক্ষিত আন্তর্জাতিক যিসমূহ বিমান সেই বিমানসমূহ বন্ধ করে দিয়া হয়েছিল, যেহেতু সকলে গম পাইছিল যে লকডাউনে বিগত বর্ষর বা তা ইটু বর্ষ তার পূর্বর বর্ষ 2020 বর্ষর পরিস্থিতি কি করে পেলাইছিল সেয়া সকলে জানে। আর আজির তারিখত বিগত বর্ষ অর্থাৎ 2021-র কোভিড সৃষ্ট পরিবেশের কথাও সকলে জানে। বর্তমান এই বর্ষটো কোভিড সৃষ্ট পরিবেশের মাজতে যেহেতু আছে তথাপিও কোভিডর প্রটোকল মানি চলি যেহেতু তেওঁলোকে হজ যাত্রা করিবর বাবে রাওনা হয়েছে আর তেওঁলোকৰ এই যাত্রার সময়সা যাতে কোনো ধরনের সমস্যার সম্মুখীন নহয় তার বাবে কিছু কোভিড প্রটোকলর মানি চলি তেওঁলোকে কোভিড প্রটোকলের মাজেরে রাওনা হয়েছে। আর আর তেওঁলোকে কোভিডর যিসমূহ পরীক্ষা নিরীক্ষা সেই সকলো হয়তো করে রাওনা হয়েছে। লগতে তেওঁলোকে সুকলমে যাতে মক্কা মদিনা দর্শন করে আহে তার বাবে সকলে আল্লাহর ওসর দোয়া করেছে বা ভগবানের ওসর প্রার্থনা জানাইছে বা সেবা জানাইছে। আর এতিয়া আপনাদের স্ক্রিনত দেখি আছে সোফালে দৃশ্যাংশ হয়েছে গুয়াহাটি বর্ধার বিমানবন্দরত উপস্থিত হয়েছে মক্কা অভিমুখে রওনা হওয়া প্রথমটো হজযাত্রীর দল আর কাইলৈ তেওঁলোক পাবগৈ বুলি জনা জানিব পৰা গৈছে। বাওঁফালে স্ক্রিনত দেখিবলৈ পোৱা গৈছে মক্কা মদিনার সেই দৃশ্যাংশ, যে দৃশ্যাংশ প্রতিটো বর্ষত আসলতে এনেধরণে ইসলাম ধর্মর লোকসকলে বিশ্বৰ বিভিন্ন প্রান্তর পৰা আহি মক্কা মদিনা দর্শন করে আর তার পাছত তেওঁলোকে দর্শন করে তাতেই তেওঁলোকে তেওঁলোকৰ যিসমূহ কাম কাজ ধার্মিক কাম কাজ ধর্মীয় কাম কাজ সেইসমূহ সম্পাদন করে আল্লাহর ওসর দোয়া করে বা ভগবানের ওসর সেবা জানায় প্রার্থনা করে আর তার পাছত তেওঁলোকেও ঘরমুখে রওনা হয়। আর এই সকল হজযাত্রী অসমৰ প্রথমটো হজযাত্রী দল এইটো বর্ষর রওনা হয়েছে আর গুৱাহাটীৰ বিমানবন্দৰত
বৰঝাৰ বিমানবন্দৰত তেওঁলোকক সম্বৰ্ধনা জ্ঞাপন কৰা হয় যোৱাৰ প্ৰাক মুহূৰ্তত আৰু শনিবাৰৰ দিনটোত অৰ্থাৎ কাইলৈ গৈ তেওঁলোক উপস্থিত হ'বগৈ মক্কা মদিনাত আৰু তেওঁলোক যাতে সুকলমে গৈ তাত উপস্থিত হয় আৰু তেওঁলোকে সুকলমে যাতে মক্কা মদিনা দৰ্শন কৰি আহি আল্লাহৰ ওচৰত তেওঁলোকে প্ৰাৰ্থনা জনায় বা দোৱা কৰি যাতে শীঘ্ৰে সুকলমে আহি যাতে উপস্থিত হয় তাৰ বাবে সম্বৰ্ধনা জনোৱা ব্যক্তিসকলে তেওঁলোকেও ভগৱানৰ ওচৰত সেৱা কৰিছে বা আল্লাৰ ওচৰত তেওঁলোকে দোৱা কৰিছে আৰু লগতে যিসকল ৰাওনা হৈছে তেওঁলোকেও যাতে সুকলমে গৈ পায় তাৰ বাবে তেওঁলোকে আল্লাৰ ওচৰত দোৱা কৰিছে। এই মুহূৰ্তত আকৌ সেই মন্তব্যকেইটা আগবঢ়াম। লাখ লাখ শ্ৰদ্ধা আজি আমাৰ অসমৰ পৰা যিবিলাক সাচা আল্লাৰ ঘৰ জিয়াৰ কৰিব গৈ আছে, আমি তেখেতৰ কাৰণে গোটেই অসমবাসীয়ে দোৱা কৰোঁ। ভাৰতবৰ্ষৰ কাৰণে তেখেতে দোৱা কৰে। আমাৰ অসমৰ যে পৰিস্থিতি নহয়, ভাৰতৰ যে পৰিস্থিতি, আমাৰ কোভিড-19 পৰা যাতে আল্লাহ ৰাব্বুল আলমিন হিন্দু মুছলমান সকলোৰ কাৰণে আল্লাহ যাতে আমাক ভাল কৰে, এই কাৰণে আমি আল্লাহৰ ওচৰত দোৱা কৰোঁ। তেখেতৰ বিনম্ৰভাৱে অনুৰোধ জনাওঁ যে তেখেতে যাতে আল্লাহ ৰাব্বুল আলমিনৰ ঘৰৰ গিলাপ ধৰি আৰু যা কান্দি কান্দি দোৱা কৰে। লগতে হজৰত মোহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহিৰ ওচৰত আমালোকৰ গোটেই ভাৰতবৰ্ষৰ মাৰ্গৰ চালাফ মুছলমান চালাফখনক পৌঁছি দিয়ে আমাৰ কাৰণে দোৱা কৰে যাতে আমালোকে সকলোৱে আল্লাহৰ ঘৰ জিয়াৰত কৰিব পাৰোঁ আৰু নবী কৰি ইছলামৰ কৰ আমি জিয়াৰত কৰিব পাৰোঁ ইনশাল্লাহ। খোদা হাফিজ। আজি আমি গুৱাহাটী বিমানবন্দৰত উপস্থিত হৈছোঁ আলামিনা টুৰ্ছ এণ্ড ট্ৰেভেলছৰ জৰিয়তে। প্ৰথমটো উমৰা হজৰ দল আজি দিনৰ 12 বজাত রওনা হব। ইয়ার পছতে আমার দ্বিতীয়টো দল ফেব্রুয়ারি 22 তারিখত উমরালৈ যাত্রা করব আর তৃতীয়টো দল মার্চ মাহর প্রথম তারিখ প্রথম সপ্তাহ। গতি ইচ্ছুক লোকসকলে যদি উমরা হজ করবা বা ফরজ হজ করবার কারণে ইচ্ছা করে তেতিয়াহলে আমার আলামিনা টুরস এন্ড ট্রেভেলসৰ লগত যোগাযোগ কৰিব পাৰে। আমাৰ অসমৰ প্ৰতিখন জিলাতে আমাৰ প্ৰতিনিধি আছে। কৰোনা মহামাৰীৰ কাৰণে আমাৰ উমৰা আৰু হজৰ ইণ্টাৰনেশ্যনেল ফ্লাইটবিলাক বন্ধ হৈ আছিল। উমৰা হজ আৰু মেইন হজৰ সকলো কাম কাজ বন্ধ হৈ আছিল। এইবাৰ 2022 চনৰ পৰা ইণ্টাৰনেশ্যনেল অহা যোৱা কৰাৰ ক্ষেত্ৰত শিথিলতা আহিছে। সেইকাৰণে আজি আমাৰ গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ পৰা 5 জন উমৰা হজ যাত্ৰী যাবলৈ সাজু হৈছে। বিদায় বেলত তেখেতসকলক মই আন্তৰিক অভিনন্দন জনাইছোঁ, লগতে আলামিনা টুৰ্ছ এণ্ড ট্ৰেভেলছৰ ফালৰ পৰাও আন্তৰিক অভিনন্দন জনাইছোঁ। লগতে তেওঁলোকে সুকলমে গৈ যাতে মক্কা শ্বৰীফ মদিনা শ্বৰীফত উপস্থিত হৈ তেওঁলোকৰ কৰিবলগীয়া আটাইখিনি কাম সুকলমে কৰিব পাৰে তাৰ বাবে আমি আল্লাহৰ ওচৰত দোৱা কৰিছোঁ। লগতে আমাৰ সমূহ অসমবাসীৰ কাৰণে তেখেতসকলে তাত যাই যেন দোৱা কৰে, আমি যেন শান্তিৰে মিলাপ্ৰীতিৰে অসমৰ সকলো মানুহে যাতে আমি মিলাপ্ৰীতিৰে থাকিব শান্তিত থাকিব পাৰোঁ তাৰ কাৰণে তেখেতসকলক দোৱা কৰিবলৈ অনুৰোধ জনালোঁ।